তালিকা, এইটো তালিকা শুদ্ধ তালিকা বুলি মই আশা ৰাখিছোঁ। কাৰণ বহুত কষ্টৰ মূলত এন আৰ চি আজি মানে একান্ত পৰ্যায়ত চূড়ান্ত পৰ্যায়ত আজি উলিয়াই পেলাই দিছে। সেইটোত আমি আশা ৰাখিছোঁ ইমান কষ্ট কৰাৰ মূলত যদি ভুল হয় তেতিয়াহ'লে এইটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক হ'ব। আশা ৰাখিছোঁ এইটো ভুল ইয়াত ভুল নাই, কিন্তু তথাপিও হিউমেন ইৰৰ হিচাপে কিছুমান ভুল থাকিব পাৰে। তাৰ কাৰণে আমাৰ চৰকাৰে স্কোপ ৰাখি থৈছে 120টা দিন তেওঁলোকৰ কাৰণে সুবিধা ৰাখি থোৱা আছে। গতিকে কোনেও অধৈৰ্য হ'ব নালাগে, সকলোৱে সুস্থিৰে মানে আকৌ নিজৰ নামটো কাৰেকশ্যন কৰিবৰ কাৰণে, অন্তৰ্ভুক্ত কৰিবৰ কাৰণে এইটো মানে পদক্ষেপ লোৱাৰ প্ৰয়োজন বুলি মই ভাবিছোঁ। আৰু যিবিলাক বিদেশীসকল মানে যাব লাগে, সেইটো আমাৰ গোটেই অসমবাসীৰ আহ্বান। গতিকে এন আৰ চিত কোনো বিদেশীৰ নাম অন্তৰ্ভুক্ত থাকিব নালাগে, সেইটো মোৰ মানে আশা। এটা দলিল হ'ল মোৰ কাৰণে, এটা সুন্দৰ দলিল হ'ব, পবিত্ৰ দলিল। এইটো সুন্দৰভাৱে অসমৰ কাৰণে বহুত ডাঙৰ হিষ্ট্ৰী হৈ ৰৈ যাব। 19 লাখতকৈ অধিক নাম বাদ পৰিল, আৰু ইয়াৰ মাজত তুলনা মানুহ বা ইণ্ডিজিনিয়াছ পিপলৰ নাম আছে। আগতে এনে 40 লাখ 50 লাখ বিদেশী আছে বুলি কৈছিলে, কিন্তু এতিয়াতো 19 লাখহে যদি কৰ্তন গৈছে তেতিয়াহ'লে সেইটো শুদ্ধ বুলি আমি ভাবিব লাগিব। আৰু যদি কোনোবাই ইণ্ডিয়ান মানুহ খাটেল হৈছে তেওঁলোকৰ সুবিধা আছে, তেওঁলোকে আকৌ 120টা দিন পাই আছে, এই 120টা দিনত তেওঁলোকৰ নামটো অন্তৰ্ভুক্ত কৰিবৰ কাৰণে সুবিধা ল'ব পাৰে। কিন্তু চব বিদেশীও হ'ব পাৰে, এইটো ডাঙৰ কথা নাই, কিন্তু কোনোবা যদি থাকি গৈছে তেওঁ আকৌ মানে এপ্লাই কৰিব পাৰে আৰু নিজক প্ৰুভ কৰি ল'ব পাৰে। গতিকে আজি দিনটোত আমি সেইটোৱে ক'ব লাগিব যে 19 লাখ আৰু হিজি চামথিং থাউজেণ্ড চামসকলে আজি বিদেশী, তেওঁলোকেও পিছত যদি মানে এপ্লাই কৰে ফৰ্মেলি, তেওঁলোকেও আমাৰ দেশখনৰ নাগৰিকত্ব দিয়াৰ যিখিনি ক্ৰাইটেৰিয়া সেইটো যদি ফুলফিল কৰে তেওঁলোকেও নাগৰিক হ'ব পাৰে। আমাৰ দেশখনত নাগৰিকত্বৰ ক্ষেত্ৰত অপেন আছে, বিদেশী মানুহেও ভাৰতীয় নাগৰিক হোৱাৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰে আৰু তেওঁলোকক নাগৰিকত্ব দিয়াৰ আমাৰ ব্যৱস্থা আছে। কিন্তু আজি যিটো হৈছে এইবিলাক হ'ল ইলিগেলি অহা মানুহ, যিটো লিগেলি অহা নাই। গতিকে লিগেলি যদি এপ্লাই কৰে তাত ক'বলগীয়া নাই। গতিকে যিখিনি আমাৰ নিজৰ অসমীয়া মানুহ আছে বা ট্ৰাইবেল মানুহ আছে, তেওঁলোকে যদি কোনোবা এপ্লাইও কৰা নাই নাজানা, ক'ৰবাত থাকিও গৈছে, সেইটো একো ভয় খাবলগীয়া নাই। তেওঁলোকে ধুনীয়াকৈ পিছত এপ্লাই কৰিলে হ'ল, অকল এটা ক্লেইম কৰিব পাৰোঁ। আৰু ইয়াৰ মই ভাবোঁ 19 লাখ কিবা আমাৰ অসমীয়া মানুহ আছে, আৰু অসমৰে বড়ো আছে, মিচিং আছে, ৰাভা আছে, কাৰ্বি আছে, এইবিলাক চব মানুহখিনিও আছে, আৰু অন্যান্য ভাৰতীয় মানুহবিলাকো তাত আছে। এইবিলাকৰ বহুতো কাৰণ থাকে, লেগেচি ডাটা যে আজি 51 চনৰ পিছত আমাৰ তেনেকুৱা ধৰণৰ কোনো মানে প্ৰচেছ নাছিল, আৰু প্ৰচেছ নথকাৰ কাৰণে আমাৰ মানুহ সজাগ নাছিল, আৰু সজাগ নথকাৰ কাৰণে ডকুমেণ্টছবিলাক নাই, আৰু আমি 3rd জেনেৰেশ্যনত মানে পৰাহে আমি নিজৰ মানুহক চিনি পাওঁ, জানো, যিবিলাক আগতে হেৰুৱাই গ'ল সেইবিলাকৰ লিংকটো আমি বিচাৰি নাপাওঁ। কাৰণ আমি জীয়াই থকা যিখিনি দেখোঁ, কাৰণ ডকুমেণ্টছ মানে ঠিককৈ ৰখা বা তেনেকুৱা ধৰণৰ কিবা এটা হিষ্ট্ৰী ৰখা আমাৰ অসমীয়া মানুহৰ মানে সংস্কৃতিত নাই। গতিকে সেইটোৰ কাৰণে আমাৰ অসমীয়া মানুহ বা অসমীয়াৰ লগতে বড়ো মানুহ, ৰাভা মানুহ, মিচিং মানুহ, গাৰো মানুহ, কাৰ্বি যিমান ট্ৰাইবেল আছে এওঁলোকে আৰু বিভিন্ন ভাৰতীয় মানুহ যিবিলাক বাহিৰৰ পৰা আহিছে অসমত ভাৰত স্বাধীনতাৰ পিছত বা 51 চনৰ পিছত বেপাৰ বাণিজ্যৰ নামত কিবাৰ নামত আৰু আহি পেলাই তেওঁলোকে অসমত ছেটেল হৈ গ'ল। কিন্তু তেওঁলোকৰ লিগেচি ডাটাটো যেতিয়া কৰিবলৈ যায় তেওঁলোকে কোনটো ৰাজ্যৰ পৰা আহিছিল এই ৰাজ্যত এইবিলাকৰ কাৰণে মানে কিবাটো প্ৰুফটো বিচৰা যায়। গতিকে সেই ৰাজ্যৰ বিষয়াবিলাকে মানে যি বিষয়া বা যিটো বিভাগে এইটো ক্লিয়াৰ দিব লাগে সেইবিলাক চাগে আহি পোৱা নাই, তেওঁলোকেও ড্ৰপ আউট হ'ব।